নমস্কার মই শ্রী জ্যোতিষ হৰ আমাৰ এ মেজেষ্টিক জার্নি অফ CSMI লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো নিজৰ কৰ্মদক্ষতা লগত নিজৰ কৰ্মৰ জৰিয়তে যি সকল ব্যক্তিয়ে নিজৰ জীৱনটো আগুৱাই লৈ গৈ তেওঁলোকে সফল হ'ব পাৰিছে তেনে ব্যক্তি সকলক আমি আমাৰ এই মেজেষ্টিক জার্নি অফ CSMI লৈ আমন্ত্ৰণ কৰোঁ সো আজি আমাৰ মাজত এজন বিশেষ তেনে ব্যক্তি আছে যি নেকি নিজৰ কৰ্মদক্ষতাৰ ওপৰত তেখেতে নিজৰ কৰ্ম কৰি আগুৱাই গৈ সফল হৈছে আৰু এই অনুষ্ঠানলৈ তেখেত আহিবলৈ সক্ষম হৈছে সো তেনে এজন ব্যক্তি মিষ্টাৰ ৰজনী পেগু ডাঙৰীয়া নমস্কাৰ নমস্কাৰ সো মিষ্টাৰ পেগু ডাঙৰীয়া প্ৰথমে আপোনাৰ আমি পৰিচয়টো জানিব বিচাৰিম ইয়েছ মোৰ নাম শ্ৰী ৰজনী পেগু মোৰ গড় ধেমাজি জিয়াদল অতি ভিতৰুৱা অঞ্চলৰ পৰা মই আহিছোঁ তো বিশেষ কেতিয়া বৰ্তমান লখিমপুৰ ব্ৰাঞ্চত এই যে এচিষ্টেণ্ট ব্ৰাঞ্চ মেনেজাৰ হিচাপে কৰ্মৰত আছোঁ আপোনাৰ CSMIৰ যাত্ৰা কেতিয়াৰ পৰা আৰম্ভ হৈছিল সো মোৰ CSMI যাত্ৰা 2021 নৱেম্বৰ মাহৰ পৰা একজেক্ট ডেটটো মোৰ মনত নাই তথাপিতো নৱেম্বৰ মাহৰ পৰা মোৰ যাত্ৰাটো আৰম্ভ হৈছে সো মোৰ যাত্ৰাটো এনেদৰে আৰম্ভ হৈছে মইতো ইয়াৰ আগতে CSMI সম্পৰ্কে একো জনা নাছিলোঁ কিন্তু ধেমাজিত এটা আমাৰ ব্ৰাঞ্চ আছিলে এই ব্ৰাঞ্চতে আমাৰ এজন CSMI মেনেজাৰ হিচাপে কাম কৰ্মৰত এজন আমাৰ লিডাৰ আছিলে সো এখেতৰ পৰিচয়টো মই তেনেকৈ পোৱা নাছিলোঁ কিন্তু মই ধেমাজি যেতিয়া আছিলোঁ গড় মোৰ ধেমাজিত মই টাউনতো ধেমাজিত মোৰ ঘৰ আছে তাতে এজন মানুহক যিজন মানুহৰ ঘৰত ট্ৰেণ্ড হিচাপে আমাৰ এই ব্ৰাঞ্চটো আছিলে তেখেতে মোক CSMI সম্পৰ্কে জনালে তাতো মইতো ইয়াৰ আগতে বেলেগ এটা ইনষ্টিটিউশ্যন চাপ'জ এজ এ চাইল্ড কেয়াৰ প্ৰজেক্ট মেনেজাৰ হিচাপে কৰ্মৰত আছিলোঁ কিন্তু বিকজ অফ লকডাউনৰ কাৰণে মোৰ এই কামবিলাক বন্ধ হ'ল কিন্তু কামৰ সন্ধানতে আছিলোঁ আৰু কিন্তু একেতে মোক ক'লে যে প্ৰাচীন হাৰ্বছ হেল্থ কেয়াৰ প্ৰাইভেট লিমিটেড বুলি এটা সংস্থা আছে ধেমাজিতে তাতে আপুনি কাম কৰিব পাৰে তাতে খুব ভাল কাম হয় মানুহে কৰ্ম কৰি আছে সেইটো যোগেদি ভাল এটা লাইফ ষ্টাইল হৈ আছে তো এনেকৈ ইনফৰ্মেশ্যনটো পোৱাৰ পাছত মই এদিন ভিজিট কৰিলোঁ ভিজিট কৰাৰ পাছত মেনেজাৰৰ লগত মই আলোচনা কৰিলোঁ কথাবিলাক মই খুব ভালেই পালোঁ ছিষ্টেমবিলাক চাই কিনি সো এটা ছ'চিয়েল এটা ছাৰ্ভিচ হয় সেইটো মোৰ ষ্টাৰ্টিঙৰ পৰা মানে কামটো মোৰ প্ৰতি মানে চইজৰ আছিলে মানে তেতিয়াৰ পৰা মই কামটো দাৰা দাৰা ৰিষ্টাৰ্ট কৰিবলৈ আৰম্ভ কৰিছিলোঁ মানে আচ্ছা আপুনি এই CSMI সংস্থাত কৰ্মৰত অৱস্থাত মানে আপোনাৰ এনেকুৱা এটা কেতিয়াবা কিবা কথা মনত আছে নেকি যিটোৱে আপোনাক মানে অতিকৈ বৰকৈ বেছিকৈ আপোনাক মনত পৰি থাকে মানে এনেকুৱা ট্ৰেইনিঙৰ পৰা ধৰা আজিৰ এই এই মুহূৰ্ত এই মুহূৰ্তলৈকে হয় ছাৰ এনেকুৱা ধৰণৰ ইঞ্চিডেণ্ট আছে আচলতে এইটো যদি আনপালৰ পৰা যদি ক'ব যায় এইটো এটা মেজৰ ইঞ্চিডেণ্ট হয় কিন্তু যেতিয়া আমি পজিটিভলি কথাটো চাম তেতিয়া এইটো ইমান মেজৰ নহয় কিন্তু মই নিজকে পজিটিভ পৰিলোঁ সেই বিষয়টো লৈ পিনি যেতিয়া মই কামটো ষ্টাৰ্টআপ কৰিছিলোঁ প্ৰথম অৱস্থাত ঠিকেই চলি আছিলে মই ফিল্ডত গৈ মানুহৰ ঘৰত গৈ হেল্থৰ সম্পৰ্কে বহুত এৱাৰনেছ দিলোঁ আৰু এইমতে মেডিচাইনো দিছোঁ মানুহবিলাকে পজিটিভে আছে এইমতে মোৰ পৰা ধৰক মেডিচাইন বিচাৰে এইমতে ট্ৰিটমেণ্টবিলাক কৰি আছিলোঁ কিন্তু এদিন এনেকুৱা এটা ইঞ্চিডেণ্ট হ'ল ছাৰ মানে দিনটোত আমি ওলাই গৈছিলোঁ ওলাই যোৱাৰ পাছত মানে এজন মানুহক মানে এটি পেচেণ্টটো অকণমান ছিৰিয়াছ পেচেণ্ট আছিলে মানে তো এনেকুৱা ছিৰিয়াছ পেচেণ্ট আছিলে তো এখেতক আমি মেডিচাইন দি আহিলোঁ মেডিচাইনটো দিয়াৰ পাছত ৰাতি মোক কবৰ কৰিলে ঘৰৰ কোনোবা এজন ৰিলেটিভ মানুহেই আৰু একেতে মোক কবৰ কৰিলে বোলে আপোনালোক এইটো এৰিয়াটোৰ নাম কৈছে আৰু এইটো এৰিয়াত আহিছিলে নেকি আজি তেতিয়া মই ক'লোঁ হয় গৈছিলোঁ এজন মানুহক আপোনালোকে মেডিচাইন দিছে হয় দিছোঁ তো একেতে ক'লে যে আপোনালোকৰ মেডিচাইন কাহিনী মানুহজনৰ মানে কিবা এক্সপায়াৰ হৈছে এনেকুৱা ধৰণৰ ক'লে তেতিয়া মোৰ এনেকুৱা ধৰণৰ লাগিলে মানে এতিয়া কি কৰোঁ তো আমাৰ মেডিচাইনটো কাহিনী তেনেকুৱা হৈছে তেনেকুৱা ধৰণৰ কথা কবৰ কোৱাৰ লগে লগেতো মনৰ এটা বহুত কিবাটো আহি যায়তো ভয়ভাৱে তো এইটো সন্দৰ্ভত যিজন মানুহে মোক ফোন কৰিছে কিন্তু একেতে আমাৰ ছাপৰ্টত আছিলে একেতে জানে যে পেচেণ্টৰ কণ্ডিশ্যনটো একেবাৰে বেয়া আছিলে তথাপিতো একেতে নিজে মাতি আমাক মেডিচাইনটো ল'ম বুলি ক'লে আমি দিলোঁ এইমতে যিমান দিবলগীয়া এইখিনি দিছোঁ দিলোঁ আৰু কিন্তু কি এটা কাৰণত মানে ধৰক গাঁৱৰ মানুহে কোৱা মতে বা একেতৰ পৰিয়ালৰ মানুহে কোৱা মতে একেতে এনেই যাব আছিলে
কিন্তু মেডিসিন তো গাই কিনে এনেকুৱা হওয়ার কারণে এইটো আমাক কলে তারপর গাঁর মানুষ বলে একবার আলোচনা করে আছে আমাক জেলত ডালিম আমুক তেনেকুৱা ধরনের কলে আর কিন্তু মো এই রাতে অকান বেয়া লগা হল আর কিন্তু নেক্সট মর্নিং আকো মই নিজকে পজিটিভ করালো নিশ্চয় একটকলর মানুষ বা ইপালে গেলে তো অকান কথাটা বেয়াই হব একটকলর মানুষে যদি ফোন করে বা কিবা কয় ভালকে কথাবিলাক আমি বুঝাই দিম এইবতে মানুষ এজনে ফোন করলে ফোন করার পাছত কথাবিলাক মই ভালকে বুঝাই দিল যে আমার আয়ুর্বেদিক মেডিসিন কাইকিনি মানুষ কেতিয়াও ডেথ হব নোৱাৰে ইট ইজ নট পসিবল এটো আমি কলো কিন্তু একটর বিশেষ প্রোডাক্টর হয়তো দুধ লব নোৱাৰাৰ কারণে এরকম একটা কন্ডিশনের কারণে কেটে হয়েছে মানুষবিলাকে নিজে গম পায় যে পেশেন্টটা কেনেকুয়া আছিল এটি এটা মোৰ কারণে ডাঙৰ ইনসিডেন্ট আছিল বাকি সব কটা কেদিনের পিছত সব পজিটিভে হলগে আর এই মতে মই হেইটো লৈ পিনি মোৰ নিজকে মানে ডাউন কৰোৱা নাই যেহেতু পজিটিভলি আমি আগবাড়ি গলেহে আমার লাইফটো পজিটিভ হব কিবা এটা কারণত যদি আমি নেগেটিভ কৰি দিওঁ বা হার মানি দিওঁ এই হেইটো হওয়ার কারণে এইটো হৈছে এইটোত নহব এনেকে যদি হার মানি দিওঁ তেতিয়াহলে নিশ্চিতভাবে এইটোর মতে মই হয়তো থাকি গলো হয় এইটো কথা লৈ পিনি যদি মই থাকি যোৱা হলে এইটো থাকি গলো হয় কিন্তু এইটো আগবাড়ি আজি এইটো প্রজাত পাইছোঁ সো আমি দেখিলে পাইছো যেহেতু আপুনি অদূর লক্ষিমপুর শাখা ব্রাঞ্চ ম্যানেজার হিসাবে তাত এসিস্টেন্ট ব্রাঞ্চ ম্যানেজার হিসাবে আপনি কাম করে আছে কেন তাত আমি রিসেন্টলি কেমামান বহুত ভাল পারফরমেন্স দেখা পাই আছো আর জানিব পৰা মতে তাত যথেষ্ট তুমি তোমার টিমটুক ডেভেলপও করেছা সো হেয়ে আমি জানিব এটাই বিচারিম যে এই সফলতার আরর কাহিনীটো কি বা তোমার যেটো তুমি টিম বনাইছা সেই টিমটুক কেনেদরে তুমি পরিচালনা করে কিনে কামবুর আগুয়াই গই আছে সো কামটো এনেকে আমি আগবাড়িছো যেহেতু ইয়াতে টিম ওয়ার্ক তো টিম ওয়ার্ক হবিহনে এটু পার্সোনেলি বা অকল সিঙ্গুললি এটা ব্রাঞ্চ ডেভেলপ করাটো কেতিয়াও পসিবল নহয় গতিকেলেও টিমক ভাল ধরনের পরিচালনা করিবর কারণে এনেকুৱাটো নহয় যে টিমটো কারবাক বান্ধি রাখিব লাগে বোলে নির্দেশ আদেশ এনেকা ধরনের বোলে আজি কামত যা নহলে নহব খানা নিদ এনেকা নিদ তেনেকা ধরনের পরিচালনার নহয় কিন্তু টিম বলে কলে মানে যান আমার গাইজ আছে হয় সাপোজ আমার স্যার আছে ব্রাঞ্চ ম্যানেজার স্যার স্যার কথাবিল আলোচনা করছো এজ মাছ এজ পসিবল আমার টিমর যখন মেম্বার আছে মেম্বারসলক আমি ভালদরে কথাবিল বুঝাই দিছো যে আমার একটা টার্গেট থাকে টার্গেটবিল আমি ফুলফিল করব উইদাউট টার্গেট আমার তো ধরো ইনকামটো নহয় ইনকাম গতিকে টার্গেট তো আমি ইন্ডিভিজুয়ালি আমি টার্গেটবিল করবেন লগতে আমার ব্রাঞ্চখন ডেভেলপমেন্ট যদি আমি ভালকে আনিব পারো যেহেতু ইয়াতে বহু ধরনের অপরচুনিটিবিল দিয়া হয়েছে সাপোজ আমার 50,000 বা 60,000 যদি আমি টার্নওভার দিও তাহলে আমার তাতে এজ এ প্রাইস হিসাবে যে আছে তো এইবিল কোথাও আমি ভালকে বুঝাই দিছো আর আমি গাইজবিলাক তেনেকে এচিভ করাবর কারণে আমি গাইজবিলাককো সাপোর্ট করছো সো ফিল্ডত আমি নিছো লগত গৈছো যে আমি একেলগে যাও তো কোনোবা যদি উইক পয়েন্ট কারবার উইক পয়েন্ট এটা দেখি পাও তেতিয়াহলে সেইজনের লগত গৈ কিনে আমি ফিল্ডটো ধুনিয়াকে করো যে এনেকে এনেকে আমি ফিল্ডটো করব লাগে প্রোডাক্টিভিটিটো যিমান পাৰো ইমান আমি প্রোডাক্টিভিটিটো বঢ়াইছো আর গাইজবিলাকক গাইজবিলাকৰ লগত আমি দৈনন্দিন জীবন সাথ দিছো একলগ দিছো মানে গাইজবিলাকক কোনোবা যদি দুর্বল পাও দুর্বলবিলাকক আমি অকলে হেৰি দিয়া নাই এক দুদিন হেৰি চাও যদি কোবাত আকো প্রোডাক্টিভিটি কম হলে আকো লগত গৈ কিনি আমি তাক প্রোডাক্টিভিটি কিনি উঠাই দিছো মানে এইখানে সাপোর্টটো দি দি আমি গাইজবিলাকক আমি বহুত প্রোডাক্টিভিটিটো কৰাইছো আর আমি নিজেও আমি প্রোডাক্টিভিটিটো লৈছো এই হিসাবত আমি যেতিয়া একলগ হৈ কিনি কাম কৰিলো আমি সবই মিলজুলে যেতিয়া আমি কাম কৰিলো কাম করার পাছত আমি নিজে আমি ডেভেলপটো আমি দেখবলে পাইছো য এইটো হিসাবত আমি কামটো কইলে মানে আমার ডেভেলপটো হৈ আছে এইটো হিসাবতে আমি কামখিনি আগবঢ়াই আছো আর সেইমতে এতিয়া আমি এতিয়া রিসেন্ট যেটা আমার তোর এচিভমেন্ট এই এচিভমেন্টটো আমি পাই বহুত সুখী হৈছিল সচাকে আমি একলগ কাম করার কারণে এইটো এচিভমেন্টটো লব পাৰিছো আর সেই টকা সময়বিলাকতো আর তেনেকে আমি করিম সেইটো আমি সবই এতিয়াও আলোচনা করে আছো আর গাইজবিলাকও আমাক একমত হয়ে আছে তো তেনেকে আমি ব্রাঞ্চ ডেভেলপমেন্টের কারণে কন্ট্রিবিউশনটা আমি দিছো ইজনে ইজন যেহেতু তেখেতে কই গল বর্তমান তেখেতে তেখেতর নিজের ব্রাঞ্চটো কেনেকে পরিচালনা করে আছে যেহেতু তেখেতে ইনডাইরেক্টলি এইটাই বুঝাব বিচারিছে যে কষ্ট করিলেহে জীবনত তেখেতে বা
তেখেতৰ যেটো ব্ৰাঞ্চ হয় সেই ব্ৰাঞ্চটোক ডেভেলপ কৰিব পাৰিব সো কষ্ট নকৰাকে কোনো দিন কোনো ব্যক্তিয়ে সফল হ'ব পাৰা নাই তেখেতে হেইটোই আমাক বুজাব বিচাৰিলে খুব সুন্দৰ সো আগত আমি এটোৱে জানিব বিচাৰিম যে আপুনি আপোনাৰ মেইনলি সাকসেস সাকসেস সকলোৱে কয় কিন্তু সাকসেস মানে কি মেইনলি আজিৰ যেটো সময় এই সময়ত সাকসেস মানে টকা বা পয়সা হয় নহয় সো আপোনাৰ আমি গম কোৱা মতে আপোনাৰ যথেষ্ট ভাল আর্নিং প্রসেস আহি আছে সো এটো বস্তু আপনি কেনে কে মেইনটেইন করি রাখিছে হেতু আমি জানিব বিচাৰো সো আর্নিং বলি কলে স্যার কর্মৰ ওপৰত এটো ডিপেন্ড হয় আপনি যিমান সময় দিব ইমান আর্নিং টু আমাৰ আহে সো এটো হিচাপত এতিয়া যেহেতু মই অলপ আগতে কলো যে গাইছক অকণমান আমি সাপোর্ট প্রোডাক্টিভিটি টু গাইছক আমি বেছি দিছো যেহেতু এনেকুৱা ধৰণৰ হয় স্যার নিজৰ ইন্ডিভিজুয়েল অকল আর্নিংটো যদি আমি চাওঁ তেতিয়া ইন্ডিভিজুৱেলি কামটো গুচি যায় কিন্তু কিছুমান এনেকুৱা ধৰণৰ গাইজ থাকে ধৰক অকণমান উইক থাকে ধৰক সিহঁতৰ নিজৰ প্ৰডাক্টিভিটিটো অকণমান মানে কৰিব নোৱাৰা এনেকুৱা কণ্ডিশ্যনবিলাকত থাকে সেইকাৰণে মোৰ পালৰ পৰা মোৰ পাৰ্চনেল যিটো এক্সপিৰিয়েঞ্চ সেইটোৱে কৈ আছোঁ মানে সো মোৰ আৰ্নিংটোৰ ওপৰত এতিয়া মই ইমান ইম্পৰ্টেণ্ট দিয়া নাই কিন্তু গাইছৰ আৰ্নিংটোৰ ওপৰত বেছি ইম্পৰ্টেণ্ট দি আছোঁ যিহেতু গাইছৰ ছাপৰ্টটো যদি আমি পাওঁ গাইছক যদি আমি আৰ্নিংটো বেছি দিয়াব পাৰোঁ তেতিয়াহ'লে গাইছ আমাৰ লগত থাকিব আৰু ভৱিষ্যত আমাৰ ব্ৰাঞ্চটো ডেভেলপ হোৱাৰ কাৰণে বেছি কিবা হ'ব কিন্তু অকল ওৱান মান্থ এতিয়া যদি এই মান্থত ধৰক মই 400 প্ৰডাক্টেই কৰিলোঁ যেনিবা ধৰক মই 400 প্ৰডাক্ট কৰি মই যদি বেছিয়ে পালোঁ কিন্তু গাইছ যদি নাথাকে বা গাইজবিলাক যদি উইক পইণ্টলৈ জিৰ' হৈ যায় তেতিয়াহ'লে সেইটো আমাৰ কাৰণে অকণমান অসুবিধা হয় কিন্তু বৰ্তমান যিমান পাইছোঁ মই যিটো আৰ্নিং হিচাপে সেইটোও নহয় যে মই একেবাৰে মোৰ পিনেও চোৱা নাই সেইটো নহয় চাইছোঁ সেইমতে যিমান নীট আছে আপুনি এইটো বুজাব বিচাৰিছে যে আপুনি যিমান পাইছে বৰ্তমান আপুনি সুখী আছে সুখী আছে আৰু আগুৱাই যাবলৈ আপুনি চেষ্টা কৰিম নিশ্চয় মই সেইটোৱে ভাবিছোঁ যে গাইজ আৰু গাইজ মই হায়াৰিং কৰিম বা গাইজ আৰু ছাপৰ্ট গাইজ ছাপৰ্টৰ কাৰণে বেছি মই কিবা কৰি আছোঁ যেতিয়া আমাৰ মোৰ ব্ৰাঞ্চত 10-15 গাইজ হ'ব তেতিয়াহ'লে অট'মেটিকটোতো ব্ৰাঞ্চটোতো আৰু ডেভেলপলৈ গুচি যাব আৰু মোৰ আৰ্নিংটো তেতিয়া আৰু বাঢ়িব ছিষ্টেমেই দিব মই তেনেকুৱা নহয় যে গাইছৰ পৰা মই কাঢ়ি ল'ম এইটোতো নহয় ছিষ্টেমেহে ধৰক মোক এইটো দিব গতিকেলৈ মোৰ গাইজ যিটো গাইজ বৰুৱাটো মোৰ কাৰণে মেইন থিংছ আৰু আৰ্নিং এতিয়া বৰ্তমান যিটো আৰ্নিং আছে সেইটোৱে মই ছেটিছফাই মানে মিলাই আছোঁ পৰিয়াল মেইনটেনেঞ্চ কৰি মোৰ ল'ৰা ধৰক এতিয়া পঢ়া শুনা কৰি আছে উদূৰ ডিব্ৰুগড়তে মোৰ ল'ৰা এতিয়া পঢ়ি আছে তো এজ এ নীট কোচিঙত তেতিয়া ল'ৰাটো দিছোঁ হয় তো তাতো খৰচা হয় যথেষ্ট আৰু পৰিয়ালকো মেইনটেনেঞ্চ কৰিব লাগে আৰু হিচাপে ধৰক মই যি পাইছোঁ সেইটো মেনেজ কৰিব পাৰি আছোঁ আৰু পাম সেইটো মই আশা কৰিছোঁ এক্সপেক্ট কৰিছোঁ কাৰণ অপৰচুনিটিটো এতিয়া দেৰ আছে গতিকেলৈ মই এইটোৰ কাৰণে ভবা নাই যে মই ইয়াত CSMIটো তেনেকুৱা মোৰ অভাৱ বা কিবা হ'ব এনেকুৱা ধৰণৰ নহয় CSMIটো মোৰ এনেকুৱা ধৰণৰ এটা মাইণ্ডছেট আছে যে ইয়াৰ যোগেদি মোৰ ব্ৰাইট এটা ফিউচাৰ আছে গতিকেলৈ সেইটো লৈ পিনি মই বৰ্তমান কাম কৰি আছোঁ হয় ইয়াৰ মাজতে আমি আৰু এটা কথা আপোনাৰ পৰা জানিব বিচাৰিম যিহেতু আপুনি ক'লে মাইণ্ডছেটৰ ওপৰত কথাটো হয় নহয় চ' আপোনাৰ আগন্তুক যিহেতু পৰিকল্পনা মানুহৰ থাকিবই লাগিব আগন্তুক ভৱিষ্যত পৰিকল্পনা আপোনাৰ কি আছে ব্ৰাঞ্চৰ প্ৰতি বা নিজৰ লক্ষ্য লাইফৰ প্ৰতি সেইটো জানিব বিচাৰিম সো সেইটোৱে মই ভাবিছোঁ যিহেতু আমাৰ মেনেজিং ডাইৰেক্টৰ ছাৰ ছাৰেও মোক কিছুমান ইনষ্ট্ৰাকশ্যনটো দিছে যে আমি ব্ৰাঞ্চটো বঢ়াব লাগে তো এটা ব্ৰাঞ্চতে আমি লাগি থাকিলেতো এইটোৰ মতে কেতিয়াও নহয় ধৰক মোৰ মেইন এইমটো হৈছে কি এতিয়া আমি যিমান ব্ৰাঞ্চ বনাব পাৰোঁ ব্ৰাঞ্চটোতো এনেই নবনেই গাইজ বনাব লাগে এইটো কাৰণে গাইজৰ ওপৰত মানে গুৰুত্ব আৰোপ কৰি আছোঁ যিহেতু এতিয়া মোৰ গ্ৰুপত এতিয়া গ্ৰুপ মেনেজাৰবিলাক আছে ট্ৰেইনিং মেনেজাৰটো এতিয়া হোৱা নাই ট্ৰেইনিং মেনেজাৰত প্ৰমোশ্যন পাবৰ যোগ্য হৈ আছে আমাৰ কিছুমান লিডাৰ্ছ আছে গ্ৰুপ লিডাৰ এতিয়া মোৰ গ্ৰুপত মানে 3 আছে গ্ৰুপ লিডাৰ গতিকেলৈ এনেকৈ গ্ৰুপ লিডাৰৰ পৰা ট্ৰেইনিং মেনেজাৰ প্ৰমোশ্যন যেতিয়া দিম সিহঁতক ব্ৰাঞ্চটোতো তেতিয়া ডেফিনেটলি বাঢ়ি যাব সিহঁতৰ যেতিয়া প্ৰমোশ্যন হ'ব আৰু নতুনকৈ গাইজবিলাক আমি আৰু আয়াৰিং কৰিবৰ কাৰণে মানুহ ল'ৰাবিলাকৰ লগত কথা পাতি আছোঁ নতুন গাইজৰ লগত এতিয়াও এতিয়া এক্সপেক্ট কৰিছোঁ তো তেনেকুৱা ধৰণৰ বহুত গাইছে আমাক ফোন কৰি আছে কথা পাতি আছে এতিয়াতো তেনেকুৱা ধৰণৰ ডাঙৰ ছাকচেছ নহয় জাষ্ট কিবা এটা পাইছোঁ বা কিবা এটা কৰি আছোঁ আহিবলগীয়া সময়তো আৰু আমি কৰিব লাগিব চ' তাৰ কাৰণে মোৰ মেইন এইমটো হৈছে মোৰ মেইন গ'লটো হৈছে কমচে কম মোৰ তলত 5 ব্ৰাঞ্চ থাকিব লাগে হয় সেইটো কথা মই লক্ষ্য কৰি পিনি মই আগবাঢ়িছোঁ সো তার কারণে যিমান পাৰো ইমান মই এফোর্টটো দিবৰ কাৰণে এতিয়াও লাগি পৰি আছো হয়
So indirectly, the khete itu puja bo visari se amak. Je a real winner never can be satisfied. So what bhal lagil? Apni jitne khub boriya ke apnar jikhni kormo, jikhni kori goya se. Agwai job, ami take kamuna kuru. So apni jihokol amar guys se he guys okolok ki kobo visari. So guys okolok itu mur palor pra kobo visari so. Jitu amar এই সিস্টেমৰ ভিতৰত আমি কাম কৰি আছো ইয়াতে আমাৰ এটা ব্রাইট পিউচাৰ আছে গতিকে পিউচাৰটো ডক সিম্পলি টু পিউচাৰটো আমাৰ নহয় গতিকে এটা ভাল এটা পিউচাৰ লবৰ কাৰণে আমি লাইফত যথেষ্ট সাপোর্টটো দিব লাগিব কাম কৰিব লাগিব সিস্টেমে যেটো হিকাইছে এই হিকোৱা কটাবিলাক আমি মনত ৰাখিব লাগিব এই মতে আমি আগবাঢ়ি যাব লাগিব তো ডেফিনেটলি এতিয়া আমাৰ এই সিস্টেমৰ যুগতি যিমান successful ব্যক্তি আছে আমি দেখিছো এই সিস্টেমৰ যুগতি বহুত আর্নিং বা আর্নিং কৰা আমাৰ ব্যক্তিসকল আছে বা হদমানিও সারকল আছে একে টকলিটো এক্সেক্টলি এজ এ পিল এক্সিকিউটিভৰ প্ৰাইচ ষ্টার্ট কৰি কিনে আজি প্লাইং ম্যানেজাৰ হিচাপেও কৰ্মৰত বহুত আমাৰ ব্যক্তি আছে আমাৰ সারকল আছে সো হিতিয়ে মই কব বিচাৰো যে আমাক মেইনলি পেশেন্টৰ প্ৰয়োজন আছে দৰ্জৰ প্ৰয়োজন আছে উইদাউট পেশেন্ট তো আমি কাম কৰিব নোৱাৰিম হয় গতিকে লৈ সৰু সুৰা কটাবিলাকক লৈ পিনি আমি যদি আমাৰ লাইফত যদি ষ্টপ কৰি দিওঁ বা হাৰ মানি দিওঁ তেতিয়াহ'লে ছাকচেছটো আমি কেতিয়াও গৈ নাপাম সেইকাৰণে হাৰ মানিব নালাগে তো আমি কেতিয়াবা কষ্ট আহিব হয় তো সেই কষ্টবিলাক আমি নেওচি কিনি আমি আগবাঢ়িবৰ কাৰণে চেষ্টা কৰিব লাগিব এদিন নিশ্চয় আমি ইয়াত যিবিলাক অপৰচুনিটি আছে যিবিলাক অপৰচুনিটি আমাক দিয়া হৈছে ডেফিনেটলি আমি এচিভ কৰিবৰ কাৰণে লাভ কৰিবৰ কাৰণে সক্ষম হ'ম সো এইটোৱে মোৰ পালৰ পৰা গাইছসকলক মই ক'ব বিচাৰোঁ সো ধন্যবাদ পেগু ডাঙৰীয়া যিহেতু আপুনি গুদুৰ লক্ষীমপুৰৰ পৰা ইমান দূৰ আহি আমাৰ এই অনুষ্ঠানত ভাগ ল'লে সেইকাৰণে আপোনাক যথেষ্ট ধন্যবাদ দিছোঁ আৰু লগতে আপোনাৰ উজ্জ্বল ভৱিষ্যত আমি কামনা কৰিছোঁ থেংক ইউ ছাৰ সো আমি লগতে আমাৰ এই মেজিষ্টিক জাৰ্ণি অফ চি এছ এম আই এই অনুষ্ঠানটো আমি ইমানতে সামৰণি মাৰিছোঁ নমস্কাৰ।